হেল্ল' এভ্ৰিৱান সকলোকে মোৰ চেনেল কৃষ্ণামণি ব্লগছৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাই দিওঁ আজি চেৰা বিহু আৰু এশ এবিধ শাক খাব লাগে আজি সেইকাৰণে এশ এবিধ শাক বিচাৰি বিচাৰি পালোহি বাৰীফালে পালোহি আৰু এইজনী ইমান মোৰ লগত আহিছে এতিয়া মই ইয়াত কচুথোৰ দুডালমান আৰু ঢেকীয়া দুটা দুডালমান পালোঁ বুটলি আছো আৰু এশ এবিধ শাক বুটলি হোৱাৰ পিছত মই আপোনালোকক দেখাম এশ এবিধ শাক গোটালোঁ এশ এবিধ হোৱা নাই আৰু তথাপিতো এইখিনি গোটালোঁ আৰু আপোনালোকক ইয়াত দেখাই দিছোঁ এশ এবিধ শাক নহ'লেও এয়া ইমানখিনি শাক গোটালোঁ আৰু তাৰপিছত ধুনীয়াকৈ এসাঁজ খালোঁ খাই কৰি আমি গ'লোঁ বাঁহতৰ ঘৰলৈ আৰু বাঁহতৰ ঘৰত গৈ পোৱাৰ পিছত এয়া বায়ে চাহ দিলে মানে মোৰ হাজবেণ্ডৰ বৰ্তাৰ ছোৱালী হয় মানে মোৰ বা আৰু তাৰপিছত এয়া বাঁহৰ শহু দেউতা আহিলে কথা পাতিবলৈ এয়া কথা পাতি আছোঁ গোটেইকেইজন বহি পেলাই খোজ চোজ কাঢ়ি ওলোৱা সোমোৱা কৰিব পাৰে আৰু খোৱা বোৱা ইমান বেলেগে খুৱাই দিব লাগে

কথা পাতি পাতি চাহ খালোঁ চাহ খাই খাই হোৱাৰ পিছতে বায়ে দিলে জলপান জলপান আমি দুটাই নাখাওঁ বুলিয়েই ক'লোঁ তাৰপিছতে আকৌ ক'লে খোৱা দৈ আছে বৰ ধুনীয়া ইয়াৰ মুড়িৰ লগতে দৈ আৰু লালমোহন দি পেলাই জলপান দিছে আৰু এওঁ পূৰা কথা পাতি আছে জলপান খাই ল'লোঁ আৰু খাই কৰি আজৰি হোৱাৰ পিছত মই গ'লোঁ মোৰ মাহঁতৰ ঘৰলৈ বিহু বুলি মই ঘৰলৈ যাবই পৰা নাছিলোঁ আৰু ইজন সিজনকৈ মানুহ আহি থাকিলে ঘৰলৈ কেনেকৈ নোযাম সেইকাৰণে যোৱা হোৱা নাছিলে আৰু দাদাই ক'লে ৰাতি ভাত খোৱাকৈ আহিব দাদাও সেইদিনাখন গোসাঁই বিহুৰ দিনাখনহে ঘৰলৈ আহিছে তাৰ আগত ছুটি নাপালেই আৰু এতিয়া গোটেইকেইজন এনেদৰে খাবলৈ বহিছোঁ এয়া মা দেউতা দাদা বৌ দেউতা ৰ'জ আমি গোটেইখিনি হাজবেণ্ডো আছে গোটেইখিনি এনেদৰে খাবলৈ বহিছোঁ আৰু এনেদৰে যে গোটেইকেইজন যেতিয়া একেলগ হৈ খাওঁ আৰু মাৰ ঘৰত এনেদৰে ভাত এসাঁজ খাবলৈ পালে বহুতেই ভাল লাগে মনটো হেল্ল' প্ৰি ওৱান গুড মৰ্ণিং ৰাতিপুৱাই ৰাতিপুৱাই আজি স্বাগতম জনালোঁ যোৱাকালি মই মাহঁতৰ ঘৰলৈ আহিলোঁ আৰু ভিডিঅ' বনোৱা হোৱাই নাছিলে ৰাতি ভাত খাওঁতে অলপ ভিডিঅ' বনালোঁ আৰু এতিয়া ৰাতিপুৱাই ভিডিঅ' বনাব লৈছোঁ আৰু এইজনী দেখিছেনে ৰ'চ আৰু এতিয়া চাহ খাবলৈ লৈছোঁ গৰম পানী খালোঁ ৰাতিপুৱাই আৰু এতিয়া চাহ খাবলৈ লৈছোঁ আৰু এইজনী ৰ'জ আৰু ৰ'জে মোলৈ পিঠা বনাই থৈছে মই আপোনালোকক দেখাম দেই ৰ'জে কেনেকৈ পিঠা বনাইছে এইখন হ'ল পিঠা প্লেট আৰু এজনী ৰস এইয়া চাহ দিছে ৰাতিপুৱা লাল চাহ দিছে নাৰিকল লাডু তেলত দিয়া পিঠা আৰু এইটো কি পিঠা সৰুটো অঁ আৰু এয়া বগা পিঠা এই সৰু সৰু পিঠাকেইটা দেখিছানে নাই এইকেইটা আমাৰ ৰ'জেই বনাইছে ডাঙৰকেইটা মাকে আৰু তাই দুটামান পিঠা বনাই পেলাই কাকো খাবলৈ দিয়া নাই মোলৈ থৈ দিছে আইজনী বা আহিলে খাব আৰু পেহাই সেইকাৰণে তাই থৈ দিছে আৰু প্লেটখন ধৰাচোন ৰ'ছ ধৰিব পাৰিবনে এইকেইটা চাওকচোন পিঠাকেইটা ইমান অকণ অকণকৈ বনাইছে তাই পিঠাকেইটা দেখিয়ে মৰম লাগিছে মই বোলো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু তাই বনোৱা পিঠা দেখাওঁ সেয়া তাই বনাইছে পিঠা আৰু এতিয়া চাহ খাওঁগৈ আমি দুইজনীয়ে চাহ খাই লগ পাম ৰাতিপুৱাই চাহ খোৱাৰ পিছত ভাবিলোঁ জেতুকা ঘঁহোঁ আৰু চুলিত বহুত দিন হ'ল জেতুকা লগোৱাও নাই আৰু এয়া জেতুকা পিচি লগাই লৈ ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ আৰু ৰ'জকো এয়া লগাই দিছোঁ তাই ক'লে ময়ো লগাম সেইকাৰণে তাইকো লগাই দিছোঁ জেতুকা লগাই গা ধুই আজৰি আৰু এজনী আমাৰ ৰ'জ ৰ'জো হৈ গ'ল জেতুকা লগাই গা ধুই আজৰি এয়া অলপ অলপ জেতুকা টাইমত আছে এইখিনি শুকালে আঁচুৰি দিলে এৰাব আৰু আজি জেতুকা চবকে লগাই দিলোঁ সেইজনী এয়া দাদাকো লগাই দিছোঁ জেতুকা এইখিনি তাক লগাই থৈছোঁ অলপ দেৰিকৈ ধুব আৰু এইজনী মোবাইল চোৱাত ব্যস্ত এয়া ভাত খাবলৈ লৈছোঁ আজৰি হৈ কাচকলৰ এয়া কাচকলৰ ভাজি ভাত দালি চালাড এইয়া কি আছে দালি এতিয়া আমি এনেদৰে মুখৰ আগত এসাঁজ খাবলৈ পাইছো ঘৰত গৈ আৰু কি লাগিছে ইয়াৰ হাজবেণ্ড আৰু মই দুয়োজন পাকঘৰতে বহি পেলাই কথা পাতি পাতি ভাত খাই আছো ৰাতিপুৱা আজি গা পা ধুই আজৰি হৈ ভাত খুৱালে বাৰটামান বাজি গ'লে তাৰপিছত এয়া আবেলি সময়ত আমি আগফালে আহিছোঁ ইয়াতে সকলোখিনি এয়া বহি আছোঁ মাও বহি আছে এয়া পিছফালে হাজবেণ্ড ৰ'জ এয়া খুৰী মই আমি সকলো বহি পেলাই আগফালে পূৰা লেকচাৰ দিছোঁ এনেদৰে চোতালত বহি যে বহুতে ভাল লাগে আৰু এইজনী আমাৰ ৰ'জজনী চাওকচোন ঘৰলৈ গ'লে আৰু তাই মোৰ লগ নেৰে তাৰপিছত এয়া দাদা আৰু বয়ে ইয়াতে এয়া খেতিত লাগিছে দেখিছে নহয় দাদাই মানে গুটি কিছুমান আনিছে পাচলি এইখিনিকে ইয়াত পচাবৰ কাৰণে কোৰ মাৰি আছে আৰু এয়া বৌ লগতে আছে আৰু আমাৰ ঘৰৰ আগফালখন দেখিছেনে কিমান মুকলি ভাল লাগে এনেদৰে মুকলি হ'লে আৰু এয়া ৱাটাৰ চাপ্লাই পানী ইয়াত পাচলি বাৰীৰ ভিতৰতো আছে দেখিছেনে পানীৰ ব্যৱস্থা এনেকৈ থাকিলে ভাল সুবিধা হয় আৰু খৰালি সময়ত যেতিয়া চব খৰাং হৈ যায় শুকাই যায় তেতিয়া পানী দিবৰ কাৰণে ভাল এয়া নেক্সট ডে মৰ্ণিং যেতিয়া ঘৰত থাকো আৰু এইজনী মোৰ লগতে থাকিব আৰু নেজানো আৰু কি সৰুৰ পৰা ইমান মৰমত ডাঙৰ কৰিছোঁ যে মাকে যিমান মৰম মই লৈ সিমানেই মৰম তাৰপিছত চাহ খালোঁ চাহ খাই হোৱাৰ পিছত মই ভাত দেৰিকৈ খাম বুলি কোৱাত এয়া বৌৱে জলপান দিছে এয়া গুৰ দৈ ঘৰৰে ধুনীয়াকৈ জলপান খালোঁ আৰু ভিডিঅ'টোৰ শেষত দুখনমান ফটো শ্বেয়াৰ কৰিছে মায়ে মই ফটো উঠা দেখি তাই দৌৰি দৌৰি আহিছে দেখিছে ফটো উঠিবলৈ যেতিয়াই মই মাৰ লগত ফটো উঠোঁ তাই পিছফালৰ পৰা দৌৰি দৌৰি আহি ওলাবই আৰু এনেদৰে দিনটো পাৰ কৰিলোঁ আৰু ভিডিঅ'টো সামৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই কেনে লাগিলে কমেণ্টছত জনাব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব বাই